মহানগৰীৰ বৰবাৰী হিলহাকু বিলত আজি দ্বিতীয় দিনৰ বাবে চলিছে উচ্ছেদ অভিযান। পুৱাৰে পৰা পুনৰ উচ্ছেদ অভিযান আৰম্ভ কৰিছে আৰক্ষী প্ৰশাসনে। সোমবাৰে অট্টালিকাকে ধৰি কেইবাটাও অসমাৰীৰ ঘৰ, কেঁচা ঘৰ উচ্ছেদ কৰাৰ পিছত আজি পুনৰ উচ্ছেদ অভিযান চলোৱা হৈছে। সোমবাৰে এটা বিশাল অট্টালিকাটো চলে প্ৰশাসনৰ বুলডোজাৰ। শিক্ষা বিভাগৰ বিষয়া লক্ষ্মীনন্দন নাথৰ বিশাল অট্টালিকা উচ্ছেদ কৰে প্ৰশাসনে। বিলত নিৰ্মাণ হোৱা অবৈধ ঘৰ এফালৰ পৰা ভাঙি গৈছে প্ৰশাসনে। প্ৰায় 1650 বিঘা ভূমি বেদখলমুক্ত কৰাৰ লক্ষ্যৰে প্ৰশাসনে হাতত লৈছে এই বৃহৎ উচ্ছেদ অভিযান। শিলহাকু বিলৰ স্থানত আৰম্ভ হ'ব জি এম ডিৰ প্ৰকল্প। উচ্ছেদস্থলীত প্ৰায় 3000 আৰক্ষী জোৱান মোতায়েন কৰা হৈছে। 453টা পৰিয়ালৰ ঘৰ উচ্ছেদ কৰা হ'ব। আৰ চি চি আৰু অসমাৰীৰ ঘৰ 203টা, 121টা কেঁচা ঘৰ, এটা শিৱ মন্দিৰ আৰু এটা দুৰ্গা মন্দিৰো উচ্ছেদ কৰিব প্ৰশাসনে। পকী বেৰ দিয়া 38 টুকুৰা মাটিও বেদখলমুক্ত কৰা হ'ব। উচ্ছেদৰ বাবদ প্ৰতিটো পৰিয়ালক চৰকাৰে দিব 1.5-2 লাখ টকা। তিনিটাকৈ বিভাগে একেদৰে উচ্ছেদ অভিযানত তদাৰক কৰা পৰিলক্ষিত হৈছিল কালিৰে পৰা। জি এম ডিয়ে, আৰক্ষী প্ৰশাসন, কামৰূপ মহানগৰ জিলা প্ৰশাসনে চলাইছে এই বৃহৎ উচ্ছেদ অভিযান। উল্লেখযোগ্য যে প্ৰায় 1800 বিঘা ভূমিজোৰা শিলসাকু বিলৰ 1200 বিঘাই বেদখলকাৰীৰ কবলত আছে। গতিকে এই বেদখলমুক্ত কৰাৰ বাবে এই বৃহৎ অভিযানৰ আজি দ্বিতীয়টো দিন। 3 দিন ধৰি চলিব এই উচ্ছেদ অভিযান। দ্বিতীয় দিনৰ অভিযান সন্দৰ্ভত সবিশেষ আমি জানিম। সংযুক্ত হৈছো পোনপটীয়া সম্প্ৰচাৰত আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰ জ্যোতি হাজৰিকাৰ সৈতে। ভাস্কৰ, আজি কেনে পৰ্যায়ত চলিছে বৰ্তমান উচ্ছেদ অভিযান? নিশ্চয়কৈ, আজি দ্বিতীয়টো দিন আৰু ইতিমধ্যে প্ৰশাসন সাজু হৈছে। মই কিছু সামগ্ৰিক পৰিৱেশ দেখাব চেষ্টা কৰিম। তাৰ পূৰ্বে মই জি এম ডিৰ অধ্যক্ষ আছে নাৰায়ণ ডেকা আছে, মই তেওঁৰ কাষলৈ যাম পোনে পোনে। আজি যিহেতু দ্বিতীয়টো দিন আৰু আমি পোনে পোনে তেওঁ কাষলৈ যাম। বেদখল হৈ থকা মাটিখিনি উদ্ধাৰ কৰা আৰু সেইটো উদ্দেশ্য লৈ ইলেকশ্যন আৰম্ভ হৈছে আৰু এইটো যেতিয়ালৈকে বেদখল মুক্ত নহয় তেতিয়ালৈকে ইলেকশ্যন চলি থাকিব। সকলোৱে এটা কথা কৈ আছে যে এতিয়া পৰীক্ষা চলি আছে, হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা বা মেট্ৰিক পৰীক্ষা আৰম্ভ সময় হৈছে আৰু তেওঁলোকে এটা কথা কৈছে যে তেওঁলোকক অকণমান হ'লেও সময় দিব লাগিছিলে, জাননী প্ৰেৰণ কৰিব লাগিছিলে। জাননী প্ৰেৰণ নকৰাৰ কাৰণে তেওঁলোকে কিছু অসুবিধা হৈছে মানে চাওক, অসুবিধাটো থাকিব। পৰীক্ষা যাৰ চলি আছে তেওঁলোকৰ অসুবিধা হৈছে, আমি আৰু অকণমান এইটো দিশত অলপ আফচোচ আছে। কিন্তু এতিয়া ইমান ডাঙৰ এটা ইলেকশ্যন ড্ৰাইভ এইখিনি কৰিব যাওঁতে মানে প্ৰশাসনৰ বহুতকেইটা দিশ মিলাব লগা হয়। গতিকে কোনোবা দিশ মিলিলে কোনোবা নিমিলিব, কাৰোবাৰ সুবিধা হ'ব, কাৰোবাৰ অসুবিধা, তেনেকুৱা কিছু সুবিধা অসুবিধা থাকে। কিন্তু এইখিনি কাম কৰিব যাওঁতে প্ৰশাসনে, মই কৈছোঁ, প্ৰশাসনে বহুতকেইটা দিশ চাব লগা হয়। তাতে চাওঁতে কেতিয়াবা কোনোবা এটা দিশত কিছু ত্ৰুটি থাকি যায়, তাত কোনো আমাৰ বিকল্প ব্যৱস্থা। আজি কিমান বিঘাৰ মাটিৰ টাৰ্গেট লোৱা আছে? শুনক, তেনেকুৱা কোনো মানে আমাৰ হেৰি নহয়। বিলৰ মাটি প্ৰায় 1000 বিঘা মাটি বিলৰ বেদখলত আছে। এই মাটিখিনি আমি বেদখলমুক্ত কৰিব লাগে। কৰিব যাওঁতে আজি যিখিনি আমাৰ মেইন মেচিনাৰী আছে তেওঁলোকে দিনটোৰ ভিতৰত যিমানখিনি পাৰে সিমানখিনি কৰিব। যোৱাকালি কিমানমান হ'লে? যোৱাকালি প্ৰায় আমি 200 বিঘাৰ মাটি বেদখলমুক্ত হৈছে। আজি কিমানখিনি হয় এইটো মেইন মেচিনাৰিজ গোটেইখিনিৰ ওপৰত নিৰ্ভৰ কৰিব আৰু যিখিনি নহ'ব কাইলৈৰ পৰা আকৌ আৰম্ভ হ'ব। যোৱা বছৰ দিনটোতো আপোনালোকে উচ্ছেদ কৰিছিলে, কিন্তু আকৌ তেওঁলোকে ঘৰসমূহ বা হোটেলসমূহ নিৰ্মাণ কৰিছিল। উচ্ছেদ কৰিব তেওঁলোকে আকৌ ঘৰ নিৰ্মাণ কৰিব? নাই নাই, যোৱা বছৰ কোনো হোটেল নিৰ্মাণ কৰা নাই। যোৱা বছৰ আমাৰ মাত্ৰ 2 ঘণ্টামানহে ইলেকশ্যন হৈছিলে, বৰষুণ আছিলে, বাৰিষা আছিলে, যাৰ কাৰণে এই গোটেই ইলেকশ্যন প্ৰচেছটো বন্ধ আছিলে। এইবাৰ খৰাং বতৰত এই প্লেনিং কৰি কৰা হৈছে আৰু এইবাৰ যিখিনি ইলেকশ্যন হ'ব সেইখিনি সম্পূৰ্ণভাৱে আমি প্ৰটেক্ট কৰি ল'ম, এইটো স্থায়ীভাৱে প্ৰটেক্ট কৰি ল'ম, যাতে ইয়াৰ ভিতৰত আৰু কোনো এজন ব্যক্তি আহি পেলাই আৰু বেদখল কৰাৰ মানে সুবিধা নাপায়। এইবাৰ উচ্ছেদৰ পূৰ্বে নিশ্চয় জাননী দিয়া হৈছিল চাগে? নাই নাই, উচ্ছেদৰ জাননী আমি আনঅফিচিয়েলি চবেই জানে, কাৰণ আমি মানে অফিচিয়েলি জাননী দিয়াৰ ব্যৱস্থা নাই, কাৰণ চৰকাৰী মাটি বেদখল কৰি আছে। চৰকাৰে কোনো মানুহক জাননী দি বেদখলমুক্ত কৰিব লাগে বুলি তেনেকুৱা কোনো নিয়ম নাই, কিন্তু আনঅফিচিয়েলি তেওঁলোকক জনাই দিয়া হৈছে, কাৰণ আমি ছমাহ আগৰে পৰা এই মাটি ডিমাৰ্কেশ্যন কৰিছোঁ। ছমাহ পূৰ্বৰে পৰাই প্ৰস্তুতি হাতত লৈছিল প্ৰশাসনে আৰু সেই প্ৰস্তুতি সম্পূৰ্ণ হোৱাৰ পিছত কালিৰে পৰা আৰম্ভ হৈছে উচ্ছেদ অভিযান। আজি দ্বিতীয় দিনৰ অভিযান, মুঠতে লক্ষ্য লৈছে সম্পূৰ্ণৰূপে বেদখলমুক্ত কৰা হ'ব শিলসাকু বিলক আৰু তাৰ পিছতে জি এম ডিৰ এটা বৃহৎ প্ৰকল্প তাত নিৰ্মাণ